এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ, যিটো খবৰ শুনিলে আপোনাৰো দুখ লাগিব। ঈদৰ পূৰ্বেই অঘটন, বিদ্যুতৰ খুঁটাত উঠি বিদ্যুৎ সংযোগ কৰিবলৈ যাওঁতেই অকাল মৃত্যু যুৱকৰ। ঈদৰ আনন্দৰ মাজতেই শনিবাৰে বিদ্যুৎ স্পষ্ট হৈ এজন যুৱকৰ মৃত্যুৱে শোকাকুল পৰিৱেশ সৃষ্টি কৰিছে কলাগাছিয়াৰ ৰসুলপুৰত। জানিব পৰা মতে শনিবাৰে পুৱা বিদ্যুতৰ খুঁটাত উঠি বিদ্যুৎ সংযোগ কৰিবলৈ যাওঁতেই বিদ্যুৎ স্পষ্ট হৈ গুৰুতৰভাৱে আহত হয় ৱাহিদুৰ ৰহমান নামৰ এজন যুৱক। ৱাহিদুৰক লগে লগে হস্পিতাললৈ লৈ যোৱাৰ হয় যদিও চিকিৎসকে মৃত্যু ঘোষণা কৰে যুৱকজনক। পৰিয়ালৰ একমাত্ৰ উপাৰ্জনকাৰীজনৰ এনে অকাল মৃত্যুৱে দিশহাৰা কৰি তুলিছে ৱাহিদুৰ ৰহমানৰ পৰিয়ালটোক। ইফালে যুৱকজনৰ বিদ্যুৎ স্পষ্ট হৈ মৃত্যু ঘটাৰ বাতৰিয়ে শোকৰ ছাঁ পেলাইছে সমগ্ৰ অঞ্চলটোক।